হৈছে ভাৰতীয় ছাত্ৰ গুলিবিদ্ধ হৈছে ভাৰতীয় ছাত্ৰ গৰাকী কিছুদিন পূৰ্বে কৰ্ণাটকৰ এজন যুৱকৰ মৃত্যুৰ পিছতে ভাৰতৰ আন এগৰাকী ছাত্ৰৰ মৃত্যু হয় আৰু এবাৰ দেখিবলৈ পোৱা গৈছে তৃতীয় গৰাকী ছাত্ৰ এতিয়া আঘাতপ্ৰাপ্ত হৈছে ইউক্ৰেইনত ইউক্ৰেইন ৰাছিয়াৰ মাজত চলি থকা যুদ্ধৰ ফলতে এতিয়া ভাৰতীয় ছাত্ৰ এক বৃহৎ সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে ইউক্ৰেইনত ইউক্রেইনত আঘাতপ্রাপ্ত হয়েছে ভারতীয় ছাত্র কিবত গুলিবিদ্ধ হয়েছে ভারতীয় এগারী ছাত্র আর ছাত্রগী পোনে পোনে চিকিৎসালয় ভর্তি করা হয়েছে এই তথ্য প্রকাশ করেছে অসামরিক বিমান পরিবহন মন্ত্রণালয়ের রাজ্যিক মন্ত্রী জেনারেল ভি কে সিংয়ে আর বর্তমানে কিন্তু বহুতো ভারতীয় ইউক্রেইনত আবদ্ধ হয়ে আছে এয়া একেবারেই সুরক্ষিত নহয় কোনো এজন ভারতীয়র বাবে সুরক্ষিত নহয় কিয়নো ইতিমধ্যে ভারতীয় দুগৰাকী ছাত্রক হেরুয়াইছে ভারতবাসীয়ে আর তেনে পরিস্থিতিত এতিয়া পোনে পোনে আন এগৰাকী ছাত্র আঘাতপ্রাপ্ত হওয়া যিগৰাকীক ইতিমধ্যে চিকিৎসালয়লৈ লৈ যোৱাৰ বাতৰি আহি পৰিছে আর সেইবাবে ভারতীয় সরকারে অতি শীঘ্রে প্রতিজন ভারতীয় ইউক্রেইনৰ পৰা ওলাই আহিবলৈ যিকোনো প্ৰকাৰে ওলাই আহিবলৈ আহ্বান জনাইছে কাৰণ দেখিবলৈ পোৱা গৈছে ইতিমধ্যে ভাৰতৰ নবীন কৰ্ণাটকৰ নবীনৰ মৃত্যু হৈছে ইউক্রেইনত আঘাতপ্ৰাপ্ত হোৱাৰ ফলতে মিছাইলৰ আক্ৰমণৰ ফলত মৃত্যু হৈছে তাৰপিছত আন এগৰাকী ছাত্ৰ আঘাতপ্ৰাপ্ত হৈছিল যিগৰাকী ছাত্ৰৰো ইতিমধ্যে চিকিৎসালয়ত মৃত্যু হোৱাৰ খবৰ আহি পৰিছে এইবাৰ তৃতীয়গৰাকী ছাত্ৰ গুলিবিদ্ধ হৈছে ইউক্রেইনত এই মুহূৰ্তৰে সৰ্ববৃহৎ খবৰ জনাই আছো ইউক্রেইনত আঘাত প্রাপ্ত হয়েছে আন এগারী ভারতীয় ছাত্র যিগৰাকী ছাত্র পোনে পোনে ইউক্রেইনের কিভর এখন হসপিটালত এখন চিকিৎসালয় ভর্তি করা হয়েছে কিন্তু তার পিছতো বর্তমান যুবকজনের পরিস্থিতি সংকটজনক বলে জানিপরা গেছে ছাত্রগী ইতিমধ্যে চিকিৎসালয়ত ভর্তি আছে চিকিৎসা চলি আছে যদিও বর্তমান সময় একেবারে কোনো পথেই সুরক্ষিত নহয় এজনও ভারতীয় ইউক্রেইনত যে পরিস্থিতি হয়েছে বর্তমান ইউক্রেইনত আর রাশিয়ায় যে আক্রমণের উপর আক্রমণ করেছে তারপর দেখবলে পাওয়া গেছে বিভিন্নজন লোকে ইতিমধ্যে মৃত্যুক সাবতি লৈছে আর আনকি ভারতীয় দুজন ছাত্রই মৃত্যুক সাবতি লওয়া পরিলক্ষিত হয় তারপর এবার তৃতীয়জন ছাত্র ইউক্রেইনত গুলিবিদ্ধ হওয়ার খবর আহি পৰিছে যি খবরে এতিয়া শঙ্কিত কৰি তুলিছে ভাৰতত থকা প্ৰতিজন নাগৰিককে এই মুহূৰ্তত মিনিষ্ট্ৰি অৱ এক্সটাৰনেল এফেয়াৰ্ছে জনোৱা অনুসৰি 6000 ভাৰতীয়ক ইতিমধ্যে ইউক্রেইনৰ পৰা 30খন বিমানৰ সহায়ত ভাৰতলৈ লৈ অহা হৈছে কিন্তু 6000 যদিও নাগৰিকক ইতিমধ্যে 30খন বিমানৰ সহায়ত ভাৰতলৈ অনা হৈছে কিন্তু এই পৰ্যন্ত আন বহু ভাৰতীয় আবদ্ধ হৈ আছে ইউক্রেইনত সেই ভাৰতীয়সকলকো অতি শীঘ্ৰে ইউক্রেইনৰ পৰা ওলাই আহিবলৈ আহ্বান জনোৱা হৈছে কিয়নো বৰ্তমান সময়ত আন এগৰাকী ছাত্ৰ আঘাতপ্ৰাপ্ত হোৱা ইউক্রেইনত বাতৰি আহি পৰিছে যি বাতৰি এতিয়া শংকিত কৰি তুলিছে সকলোকে পুনৰবাৰ আঘাতপ্ৰাপ্ত হৈছে ইউক্রেইনত ভাৰতীয় ছাত্ৰ যিগৰাকী ছাত্ৰ পোনে পোনে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কিন্তু সংকটজনক অৱস্থাত আছে গুলিবিদ্ধ ভাৰতীয় ছাত্ৰগৰাকী ইউক্রেইনৰ ৰাজধানী কিয়েভৰ এখন চিকিৎসালয়